শাওনি গছেৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তল সৰা। বাৰু কোৱাচোন তোমালোকে, তোমালোকে নিজৰ গাঁওখনক কিমান ভাল পোৱা? বাইদেউ, আমি আমাৰ গাঁওখনক বহুত ভাল পাওঁ। অ বাইদেউ, আমাৰ গাঁওখনৰ সমান আন কোনো ঠাই হ'ব নোৱাৰে। আজিলৈ তোমালোকক এৰিছো দেই, তোমালোক ঘৰাঘৰি যাবাগৈ আৰু ময়ো যাওঁ। হ'ব বাইদেউ। তোমালোক ক'ত? তোমালোক আৰে মোক কেনেকৈ কিয় ধৰিছা? এৰি দিয়া, মোক এৰি দিয়া বুলি কৈছিলে। আৰে ঐ ঐ ঐ শুনচোন, আমাৰ বাইদেউক বোলে কোনোবাই হত্যা কৰি নদীত উটুৱাই দিছে। কি? ছাৰ বাইদেৱে আমাক শিক্ষা দিয়ে, তেওঁলোক আমাৰ বাবে ভগৱানৰ নিচিনা। কিন্তু এই পাহনবোৰে কিয় এনেকুৱা কৰে? কোনে দিব আমাক ন্যায়?